মিনি বাংলাদেশত পরিণত নামনি আৰু মধ্য অসম নামনি আৰু মধ্য অসমৰ তিনি জিলা সংখ্যাগুৰু হৈ পৰিছে মুছলমান ৰাজ্যৰ তিনি জিলাত মুছলমান জনগোষ্ঠীৰ লোকৰ সংখ্যা বৃদ্ধিক লৈ স্বাভাৱিকতে উদ্বিগ্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মই নিজেও নাজানো যে অসমত এনেকুৱা চৰকাৰ কিমান বছৰ থাকিব কাৰণ আজি যি চৰকাৰ জাতিৰ স্বাৰ্থত আছে তেনেকুৱা চৰকাৰ অসমত বহুত দিন থাকিব জনসংখ্যাৰ যি আজি দ্ৰুত গতিত অসমত পৰিৱৰ্তন হৈছে তাৰ পৰা আমি বহুত দিন আশা কৰিব নোৱাৰো আমি আজি যি দৃশ্য বাংলাদেশত দেখিছো সেই দৃশ্য আমি অসমৰ উজনি অসমৰ জিলাকেইখনক বাদ দি আমি সকলোতে দেখা পাম বাংলাদেশৰ সমান্তৰালভাৱে ৰাজ্যৰ তিনি জিলাত হ্ৰাস হৈছে হিন্দুৰ জনসংখ্যা বিপৰীতে উদ্বেগজনক হাৰত বৃদ্ধি মুছলমান সম্প্ৰদায়ৰ জনসংখ্যা হিন্দুৰ জনসংখ্যা হ্ৰাস হোৱা অসমৰ তিনি জিলা ক্ৰমে ধুবুৰী বৰপেটা মৰিগাঁও এই তিনি জিলাত আজিৰ তাৰিখত হিন্দুৰ জনসংখ্যা ধুবুৰীত 12%, বৰপেটাত 30% আৰু মৰিগাঁৱত 35%। জনসংখ্যাৰ এনে পৰিৱৰ্তনক লৈ চিন্তিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জাতিৰ স্বাৰ্থত থকা চৰকাৰ বেছিদিন নাথাকে দিশপুৰত আন্দোলন সমষ্টিপুৰৰ নিৰ্ধাৰণে সুৰক্ষিত কৰিব পৰা নাই জাতিক যেনেকে বাংলাদেশখনত 8% আছো ধুবুৰীত আমি 12% হিন্দু মানুহ আছো বৰপেটা আদি জিলাত 30% আমি হিন্দু মানুহ আছো মৰিগাঁৱত আমি 35% হিন্দু মানুহ আছো অৰ্থাৎ একো একোখন ক্ষুদ্ৰ বাংলাদেশ পিছে মুখ্যমন্ত্ৰী সুধৰাই বিধায়ক দিগন্ত কলিতাৰ দাবী তিনি নহয় 7খন জিলা অসমৰ মিনি বাংলাদেশত পৰিণত হৈছে মুখ্যমন্ত্ৰীয়ে কোৱা ধুবুৰী বৰপেটা মৰিগাঁও জিলাৰ উপৰিও দৰং বঙাইগাঁও নগাঁও আৰু গোৱালপাৰা জিলাতো এতিয়া পাৰিছে বাংলা ভাষী মুছলমান জনগোষ্ঠীয় লোকৰ সংখ্যা বৰপেটা দৰং মৰিগাঁও বঙাইগাঁও নগাঁও ধুবুৰী গোৱালপাৰা মই লেংগুইষ্টিক কৈছো মুখ্যমন্ত্ৰীটো ডাঙৰীয়াই কালি 3খন জিলাৰ কথা কৈছে আমি নামনি অসমত আমি 7-8খন জিলা আমি আজি আগ্ৰাসনৰ বলি হৈছো পিছে ৰাজ্যৰ শাসকীয় পক্ষই কৰা এনে বক্তব্যৰ বিৰুদ্ধে সৰব AIUDF বিধায়ক ৰফিকুল ইছলাম ইমান দুৰ্বল নে আপুনি যে ভাৰতবৰ্ষৰ এটা অংগৰাজ্য শক্তিশালী আমাৰ এখন ৰাজ্য অসম ইয়াৰ পিছতো আপুনি অসমটো এনেকৈ এৰি দিছেনে যে অসম আহি বাংলাদেশ হৈ গ'ল আৰু আপুনি সেই ৰাজ্যৰ সেই অঞ্চলৰ মুখ্যমন্ত্ৰী হৈ বহি আছে এই কথা বাৰ্তাবিলাক আপুনি স্পষ্ট কৰক কেমেৰাত প্ৰভাসৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট